যিসকল ছাত্ৰ ছাত্ৰীয়ে আসাম পলিটেকনিক বা ইঞ্জিনিয়ারিং পঢ়ি আছে, সো তেওঁলোকৰ বাবে এই ভিডিঅ'টো খুব এটা ইম্পৰ্টেণ্ট বুলি হ'ব। বিশেষকৈ যিসকলে ছেকেণ্ড ছেম, ফৰ্থ ছেম আৰু ছিক্স ছেমিষ্টাৰ অধ্যয়নত আছে, আৰু যিসকলে এৰিয়াৰ এক্সাম বা ৰিটেষ্ট এক্সাম দিব, ফাৰ্ষ্ট ছেম, ছেকেণ্ড ছেম, ফৰ্থ ছেম আৰু ছিক্স ছেম ৰিটেষ্ট এক্সাম দিব, সো তেওঁলোকৰ বাবে এইটো ভিডিঅ' খুব এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। কাৰণ ইতিমধ্যে নোটিছ আহিছে তেওঁলোকৰ ফৰ্ম ফিল আপ আৰু এক্সাম ডেটৰ কথা ইয়াতে উল্লেখ কৰিছে, কোন তাৰিখৰ পৰা এক্সাম হ'ব, তো গোটেইখিনি এই নোটিছত উল্লেখ কৰিছে। তো গোটেইখিনি আপোনালোকক জনাম এইটো ভিডিঅ'ত, তো ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাই থাকিব। এইটো হ'ল নোটিছ, সব নোটিছটো আহিছে 1/6/2022, অৰ্থাৎ আজি আহিছে নোটিছটো। নোটিছটোত আপোনালোকে ইয়াতে ছাবজেক্টটো দেখিবলৈ পাব, ফৰ্ম ইয়াতে চাওক, ফৰ্ম ফিল আপ অফ এনচুইং ফাৰ্ষ্ট ছেমিষ্টাৰ ৰিটেষ্ট, অৰ্থাৎ যিসকলে ফাৰ্ষ্ট ছেমিষ্টাৰ ৰিজাল্টটো ভাল হোৱা নাছিলে, ৰিটেষ্ট আছে, চ' তেওঁলোকৰ লগতে ছেকেণ্ড ছেম, ফৰ্থ ছেম আৰু ছিক্স ছেমিষ্টাৰ ৰিগুলাৰ আৰু ৰিটেষ্ট দুয়োটাই আছে, চ' তেওঁলোকৰ ইয়াতে ফৰ্ম ফিল আপটো কথা কথা উল্লেখ কৰা হৈছে, আৰু তেওঁলোকৰ এক্সাম যিটো হ'ব সেইটো কথা ইয়াতে উল্লেখ কৰিছে স্পষ্টকৈ। এইটো চাওক জুলাই 2022, চ' ইয়াৰ পিছতে ইয়াতে ইম্পৰ্টেণ্ট কথাখিনি ইয়াতে লিখিছে, অনলাইন পৰ্টেলত ছাত্ৰ ছাত্ৰীসকলে ফৰ্ম ফিল আপ কৰিব লাগিব। ইয়াতে চাওক, ফাৰ্ষ্ট ছেমিষ্টাৰ ৰিটেষ্ট আৰু ছেকেণ্ড, ফৰ্থ আৰু ছিক্স ছেমিষ্টাৰ ৰিগুলাৰ ৰিটেষ্ট এক্সাম এক্সামিনেশ্যন ইয়াতে জুলাই 2022 উইল বি ৰিমেইন অপেন ডিউৰিং দ্য পিৰিয়ড মেনশ্যন ইন দ্য বিলো টেবুল, ইন দ্য টেবুল বিলো, অৰ্থাৎ তলত ইয়াতে টেবুলটো দিয়া আছে, এই সময়ৰ ভিতৰতে তেওঁলোকে ফৰ্ম ফিল আপ কৰিব লাগিব। মনত ৰাখিব, যিসকলে ফাৰ্ষ্ট ছেমিষ্টাৰ ৰিটেষ্ট আছে আৰু ছিক্স ছেমিষ্টাৰ ৰিগুলাৰ ৰিটেষ্ট আছে, চ' তেওঁলোকৰ বাবে যি পৰ্টেল আছে, ৱেব পৰ্টেলটো থাকিব, খোলা থাকিব 7 to 15 June, অৰ্থাৎ 7 তাৰিখৰ পৰা 15 June ইয়াৰ ভিতৰতে তেওঁলোকে ফৰ্ম ফিল আপ কৰিব লাগিব। যিসকলে ৰিটেষ্ট আছে ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু ছিক্স ছেমিষ্টাৰ ৰিগুলাৰ ৰিটেষ্ট আৰু ছেকেণ্ড, ফৰ্থ ছেমিষ্টাৰ যিসকলে ৰিগুলাৰ আছে আৰু ৰিটেষ্ট আছে, তেওঁলোকৰ ডেটটো হৈছে 20 June to 30 June, ইয়াৰ ভিতৰতে তেওঁলোকে এই যি এক্সাম ফৰ্ম ফিল আপ সেইটো তেওঁলোকে কৰিব লাগিব। মনত থাকিব 20 to 30 June, অৰ্থাৎ 10 দিন সময় পাব, ইয়াৰ ভিতৰতে ফৰ্ম ফিল আপ কৰিব লাগিব। চ' নেক্সট নেক্সট যি পেৰেগ্ৰাফটো লিখিছে ইয়াতে আৰু এটা গুৰুত্বপূৰ্ণ এটা পইণ্ট লিখিছে, যে এক্সামটো কোন তাৰিখৰ পৰা আৰম্ভ হ'ব। যিসকল ছাত্ৰ ছাত্ৰীয়ে ফাৰ্ষ্ট ছেমিষ্টাৰ ৰিটেষ্ট আৰু ছিক্স ছেমিষ্টাৰ ৰিগুলাৰ ৰিটেষ্ট আছে, চ' তেওঁলোকৰ ইয়াতে যি এক্সাম ডেট টেণ্টেটিভলি দিয়া আছে ফৰ্ম 11 ইয়াতে জুলাইৰ পৰা আৰম্ভ হ'ব, 2022 11 জুলাইৰ পৰা আৰম্ভ হ'ব। মনত ৰাখিব, যিসকল ফাৰ্ষ্ট ছেমিষ্টাৰ ৰিটেষ্ট আছে আৰু ছিক্স ছেমিষ্টাৰ ৰিগুলাৰ ৰিটেষ্ট দুয়োটাই আছে বা এটা আছে, চ' এটা আছে, চ' তেওঁলোকৰ বাবে ইয়াতে যি এক্সাম সেইটো আৰম্ভ হ'ব টেণ্টেটিভলি, এইটো একেবাৰে কনফাৰ্ম নহয় যে এই তাৰিখৰ পৰা হ'ব, অলপ পলট পলট হ'ব পাৰে, কিন্তু ইয়াতে দিয়া আছে 11 জুলাই, আৰু ছেকেণ্ড ছেম, ফৰ্থ ছেম ৰিগুলাৰ ৰিটেষ্ট যিটো এক্সাম সেইটো হ'ব আগষ্ট মাহত। ইয়াতে ডেটটো উল্লেখ কৰা নাই, জাষ্ট মান্থটো উল্লেখ কৰিছে, আগষ্ট মাহত ইয়াতে হ'ব বুলি উল্লেখ কৰিছে। অলপ উলট পলট হ'ব পাৰে, হেৰ ফেৰ হ'ব পাৰে, সেইটো নহয়, কিন্তু আগষ্ট মাহত ইয়াতে এক্সামটো হৈ যাব। ছেকেণ্ড ছেম আৰু ফৰ্থ ছেমিষ্টাৰ যিসকলে ৰিগুলাৰ আৰু ৰিটেষ্ট ইয়াতে দুয়োটাই হ'ব আগষ্ট মাহত। আপোনালোকে নিশ্চয় এতিয়া বুজি পাইছে, যিসকলে ফাৰ্ষ্ট ছেমিষ্টাৰ ৰিটেষ্ট আৰু ছিক্স ছেমিষ্টাৰ ৰিগুলাৰ ৰিটেষ্ট, তেওঁলোকৰ ফৰ্ম ফিল আপ 7 June to 15 June, আৰু ফৰ্থ ছেমিষ্টাৰ আৰু ছেকেণ্ড ছেমিষ্টাৰ ৰিগুলাৰ ৰিটেষ্ট, তেওঁলোকৰ ফৰ্ম ফিল আপ 20 June to 30 June, ইয়াৰ ভিতৰতে কৰিব লাগিব। আৰু ফাৰ্ষ্ট ছেমিষ্টাৰ ৰিটেষ্ট আৰু ছিক্স ছেমিষ্টাৰ ৰিগুলাৰ ৰিটেষ্ট, তেওঁলোকৰ যি এক্সাম ডেট টেণ্টেটিভলি 11 জুলাই, আৰু ছেকেণ্ড আৰু ফৰ্থ ছেমিষ্টাৰ যিসকলে আছে ৰিগুলাৰ ৰিটেষ্ট, তেওঁলোকৰ যি এক্সাম হ'ব সেইটো আগষ্ট মাহত হ'ব বুলি ইয়াতে উল্লেখ কৰিছে। তো বন্ধুসকল, এইখিনি আছিল আপোনালোকক জনাবলগীয়া। তো ভিডিওটো যদি ভাল পাইছে লাইক কৰিব, চেনেলটো নতুনকৈ ছাবস্ক্রাইব কৰিব, কাগজ বেল আইকনটো প্রেস কৰি দিব, পৰৱৰ্তী এনেকুৱা ধৰণৰ ভিডিও নোটিফিকেশ্যনবোৰ সকলোতকৈ আগত পোৱাৰ বাবে।